নমস্কাৰ টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক মই অংকিতা এই মুহূৰ্তত স্বাগতম জনাইছো। এটা ব্ৰেকিং নিউজ, প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ স্বাস্থ্যৰ অৱনতি ঘটিছে। নিশাৰ ভাগতে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইট কৰি এই কথা জনাইছে। আৰু যিহেতু কৰোনা ভাইৰাছত আক্ৰান্ত হৈছিল প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আৰু তেওঁক জি এম চি এইচত ভৰ্তি কৰোৱা হৈছিল আৰু বৰ্তমান তেওঁ জি এম চি এইচতে আছে। নিশাৰ ভাগত তেওঁৰ কিছু স্বাস্থ্যৰ অৱনতি হৈছে। তেওঁৰ অক্সিজেনৰ পৰিমাণ তেওঁৰ শৰীৰত 88% কমি যোৱা পৰিলক্ষিত হৈছে। নিশা প্ৰায় 11:30 বজাত তেওঁৰ স্বাস্থ্যৰ অৱনতি ঘটিছে। 88% তেওঁৰ শৰীৰৰ অক্সিজেনৰ পৰিমাণ কমি গৈছে নিশাৰ ভাগতে আৰু লগে লগে তেওঁক অক্সিজেন দিয়া হৈছে। তেওঁৰ স্বাস্থ্য পৰীক্ষা কৰিবলৈ যিটো চিকিৎসকৰ দল সাজু হৈ আছিল সেই চিকিৎসকৰ দলে তেওঁক নিশাৰ ভাগতে প্লাজমাও দিয়ে আৰু স্বাস্থ্যৰ বুজ ল'বলৈ নিশাৰ ভাগতে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত হয় জি এম চি এইচত। তেওঁৰ স্বাস্থ্য সম্পৰ্কে পুত্ৰ গৌৰৱ গগৈৰ সৈতেও কথা বতৰা পাতিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু পৰৱৰ্তী পৰ্যায়ত যিখিনি ব্যৱস্থা কৰিব লাগে সকলো ব্যৱস্থা সাজু কৰি ৰাখিছে মন্ত্ৰীগৰাকীয়ে। চিকিৎসকৰ দলে নিশাৰ ভাগৰে পৰা প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীক চিকিৎসা কৰি আছে। অক্সিজেনৰ পৰিমাণ নিয়ন্ত্ৰণ কৰিবলৈ তেওঁক প্লাজমা দিয়া হৈছে নিশাৰ ভাগতে। প্লাজমা দিয়াৰ লগতে তেওঁক অক্সিজেন দিয়া হৈছে নিশা 2 বজালৈ, প্ৰায় 2 বজালৈ 97% তেওঁৰ শৰীৰত অক্সিজেন দিয়া হৈছে। স্বাস্থ্যৰ বুজ ল'বলৈ নিশাৰ ভাগতে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈছেগৈ জি এম চি এইচত। লগতে চিকিৎসকৰ যিটো দল সাজু হৈ আছে, যিটো দলে ইতিমধ্যে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ স্বাস্থ্য পৰীক্ষা কৰি আছে, তেওঁলোকে নিশাৰ ভাগৰে পৰা অহৰহ চেষ্টা কৰি আছে। আৰু এয়া হৈছে হিমন্ত বিশ্ব শৰ্মাৰ টুইট। তেওঁ উল্লেখ কৰিছে যে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ স্বাস্থ্যৰ কিছু অৱনতি ঘটিছে জি এম চি এইচত, তাৰ পাছত তেওঁক অক্সিজেন দিয়া হয়। অক্সিজেনৰ পৰিমাণ তেওঁৰ শৰীৰত 88% হ্ৰাস পায় নিশা প্ৰায় 11:30 বজাত। তাৰ পৰৱৰ্তী পৰ্যায়ত চিকিৎসকৰ সেই দলটোৰ তত্বাৱধানত তেওঁক ৰখা হৈছে, তেওঁক অক্সিজেন দিয়া হৈছে, 1 ইউনিট তেওঁক প্লাজমা দিয়া হৈছে আৰু তাৰ পাছত কিছু পৰিমাণে নিয়ন্ত্ৰণ হৈছে তেওঁৰ শৰীৰত অক্সিজেনৰ পৰিমাণ। 96% পৰা 97% তেওঁৰ শৰীৰত বৰ্তমান অক্সিজেন নিয়ন্ত্ৰণ হৈছে বুলি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিশাৰ ভাগতে টুইট কৰি জনাইছে। লগতে তেওঁ কৈছে যে পুত্ৰ গৌৰৱ গগৈৰ সৈতেও ফোন যোগে কথা পাতিছোঁ আৰু পৰৱৰ্তী পৰ্যায়ত যিখিনি ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই সকলোবোৰ ব্যৱস্থা কৰিবলৈ চিকিৎসকৰ দলটোকো ইতিমধ্যে নিৰ্দেশ দিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু নিশাৰ ভাগতে গৈ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈছেগৈ জি এম চি এইচত আৰু তেওঁৰ স্বাস্থ্যৰ বুজ লৈছে মন্ত্ৰীগৰাকীয়ে। আৰু কিছুদিন পূৰ্বে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ দেহত কভিড-19 পজিটিভ পোৱা গৈছিল। তেওঁক প্ৰথমতে তেওঁৰ চৰকাৰী আৱাসগৃহতে ৰখা হৈছিল, স্বাস্থ্য পৰীক্ষা কৰি থকা হৈছিল, কিন্তু তাৰ পৰৱৰ্তী পৰ্যায়ত স্বাস্থ্যৰ অৱনতি হ'ব পাৰে এই আশংকাত তেওঁক জি এম চি এইচলৈ লৈ যোৱা হৈছিল। প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ স্বাস্থ্যৰ পৰীক্ষা কৰিবলৈ এটা চিকিৎসকৰ দল, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইট কৰি জনাইছিল, এটা চিকিৎসকৰ দল সাজু কৰিছিল। অভিজ্ঞ চিকিৎসক বৰ্তমান চিকিৎসকে বৰ্তমান তেওঁৰ স্বাস্থ্যৰ পৰীক্ষা কৰি আছে, তেওঁৰ স্বাস্থ্যৰ বুজ লৈ আছে। সেই চিকিৎসকৰ দলটোৰ তত্বাৱধানত আছে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী। আৰু হঠাৎ কালি নিশাৰ ভাগত যিহেতু তেওঁ কভিড-19 আক্ৰান্ত হৈ আছে, তেওঁ উশাহ নিশাহত অলপ অসুবিধা হৈছিল, লগতে তেওঁৰ শৰীৰত অক্সিজেনৰ পৰিমাণ 88% কমি গৈছিল নিশা প্ৰায় 11:30 বজাত। আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত চিকিৎসকৰ সেই দলটোৱে তেওঁক প্লাজমা দিয়ে, লগতে অক্সিজেন দিয়ে বুলি মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিছে। আৰু অৱশেষত নিশা প্ৰায় 2 বজাত তেওঁৰ শৰীৰত নিয়ন্ত্ৰণ হৈছে অক্সিজেনৰ পৰিমাণ। 88% পৰা 96% কিছু পৰিমাণে, অৰ্থাৎ কিছু পৰিমাণে নিয়ন্ত্ৰণ হৈছে তেওঁৰ শৰীৰত অক্সিজেনৰ পৰিমাণ। এয়া মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিশাৰ ভাগতে টুইট কৰিছে আৰু তেওঁ কৈছে যে পৰৱৰ্তী পৰ্যায়ত মই সেই চিকিৎসকৰ দলটোৰ লগত কথা পাতি থাকিম। তেওঁলোকৰ লগত তেওঁ স্বাস্থ্যৰ সম্পৰ্কে, প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ স্বাস্থ্য সম্পৰ্কে সকলোবোৰ সুবিধা কৰি দিব বুলি মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে। আৰু ইয়াৰ পূৰ্বেও মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জনাইছিল যে তেওঁক জি এম চি এইচত এটা চিকিৎসকৰ দলৰ তত্বাৱধানত ৰখা হৈছে, অভিজ্ঞ চিকিৎসকসকল নিয়োজিত কৰা হৈছে তেওঁৰ স্বাস্থ্য পৰীক্ষা কৰিবলৈ। আৰু কালিৰ দিনটোত, কালি নিশা
অক্সিজেনৰ পৰিমাণ কমি গৈছিল তেতিয়া লগে লগে সেই চিকিৎসকৰ দলটোৰ তত্ত্বাবধানত তেওঁক ৰখা হৈছে আৰু এতিয়াও তেওঁৰ স্বাস্থ্য পৰীক্ষা কৰি থকা হৈছে। পৰৱৰ্তী পৰ্যায়ত যিখিনি ব্যৱস্থা কৰিব লাগে সকলোবোৰ ব্যৱস্থা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰিব বুলি ইতিমধ্যে তেওঁ টুইট যোগে উল্লেখ কৰা পৰিলক্ষিত হৈছে।